কলেজিয়া দিনৰ কথা, তোমাৰ সতে প্ৰথম দেখা, ভয়ে ভয়ে মোলে চোৱা, দেখি মৰম লাগি যোৱা, জাকৰ মাজত পাছফালৰ পৰা দেখি চিনিব পৰা হোৱা, মুখামুখি হলে বুকুত গীতাৰ এখন বাজি উঠা। তাই হাঁহিতে মোক প্ৰায়ে আমনি কৰে। পিছদিনা আকৌ তাইক বৃন্দাবনত দেখা পাই তাইলৈ চালোঁ, কিন্তু এইবাৰ তাইও মোৰ চকুলৈ চাই মিচিকাই হাঁহিলে।